নমস্কাৰ আগৰ ভিডিঅ'টোত আমি ফেড ইন ফেড আউট এফেক্টস কেনেকৈ লগায় তাৰ বিষয়ে আমি শিকিলোঁ আজি আমি শিকিম যে মিউজিক প্ৰডাকশ্যন এটা কৰিব হলে প্ৰথমে আমি কি বস্তু জনাটো অতি প্ৰয়োজন মিউজিক প্ৰডাকশ্যন এটা কৰিব হলে প্ৰথমে আমি বাৰ বিট কোৱাইণ্টাইজ টাইম সিগনেচাৰ আৰু টেম্পো কেনেকৈ সেট কৰিব লাগে এইখিনি কথা জনাটো অতি প্ৰয়োজন আহক আমি দলে যাওঁ ইয়াত দেখা পাইছে কম্পিউটাৰ স্ক্ৰীনত ওপৰত দেখা পাইছে ইউজ কোৱাইণ্টাইজ বিট বাৰ এইকেইটা দেখা পাইছে ইয়াত যদি বাৰত ক্লিক কৰোঁ বাৰ হ'ব বিট কোৱাইণ্টাইজ এইকেইটা কি হয় এতিয়া আমি বাৰটো সিলেক্ট কৰিছোঁ ইয়াতে মোৰ এটা লুপছ আছে এই লুপছটো মই আপোনালোকক বুজাবৰ কাৰণেহে মই আনিছোঁ ইয়াত অন্য মিউজিকৰ যিকোনো ট্ৰেক মেলোডিজ ৰেকৰ্ডিঙৰ যিকোনো ভইচ যিকোনো ধৰণৰ ট্ৰেক হ'ব পাৰে এতিয়া বাৰটো সিলেক্ট কৰা আছে বাৰ মানে হৈছে এই 1 পৰা 2 দেখা পাইছে 1 2 3 4 এইবোৰ এটা এটা বাৰ হয় 1 পৰা 2 এটা বাৰ 2 পৰা 3 এটা বাৰ এইবোৰ বাৰ হয় এতিয়া বিটটো কি এই 1 পৰা 2 যোনটো দেখা পাইছে তাৰ মাজত এই বিভাগকেইটা যোনকেইটা দেখা পাইছে এই বিভাগবিলাক হ'ল এটা এটা বিট চাব মই বিটটো সিলেক্ট কৰি দিয়াৰ লগে লগে কি হ'ব এইটো এটা বিট দুটা তিনিটা এই মাজৰ এইকেইটা বিট হয় 1 পৰা 1.2 1.3 1.4 এইটো এটা এটা বিট এইটো বিট হয় আৰু কোৱাইণ্টাইজ যদি সিলেক্ট কৰোঁ কোৱাইণ্টাইজ হ'লে কি হ'ব এই 1 পৰা 1.2 1.2ৰ মাজত যোনকেইটা ভাগ আছে সেইকেইটা হ'ল এটা কোৱাইণ্টাইজ চাব মোক কি হ'ব আনিলে এয়া এইটো 1 পৰা 1.2 লে হৈছে এটা বিট কিন্তু তাৰ মাজত যদি আমি আনিব পাৰোঁ এটা কোৱাইণ্টাইজ আমি ভাগ কৰি দিলোঁ আৰু কোৱাইণ্টাইজ হ'লে এনেকৈ আমি কৰিব পাৰোঁ আৰু এইখিনি বাৰ বিট কোৱাইণ্টাইজ এইখিনি এটা মিউজিক প্ৰডাকশ্যনৰ কাৰণে মিউজিক প্ৰডাকশ্যন কৰিবৰ কাৰণে বৰ জৰুৰী বস্তু ঠিক তেনেকৈ আমি মিউজিক প্ৰডাকশ্যন এটা কৰিবৰ কাৰণে বাৰ বিট কোৱাইণ্টাইজটো জনাৰ অতি প্ৰয়োজন তাৰ লগতে আমি জানিব লাগিব টাইম সিগনেচাৰ আৰু টেম্পো সেটিং কেনেকৈ কৰিব লাগে তলত দেখা পাইছে বা F2 মাৰি দিলে এইটো এটা স্কেলৰ নিচিনা যোনটো এইটো দেখা পাব এইডাল ওলাই যাব ইয়াতে 4/4 এইটো টাইম সিগনেচাৰ 4/4 মানে 1 2 3 4 1 2 3 4 এইটো 4/4 বিট হয় সো 4/4ৰ গান যদি আমি কৰিব হয় বা যিকোনো মিউজিক প্ৰডাকশ্যন আমি যদি 4/4ৰ কৰোঁ তেতিয়া আমি ইয়াতে টাইম সিগনেচাৰটো সেট কৰি ল'ব লাগিব ইয়াতে 4/4 ইয়াতে ক্লিক কৰিলে ইয়াতে 4/4 3/4 যি টাইম সিগনেচাৰ হয় বা যিটো তালৰ হয় সেই তালৰ আমি টাইম সিগনেচাৰটো ইয়াত দিব লাগিব এতিয়া ইয়াতে 4/4 আছে যদি 3/4 কৰে 3/4ও কৰিব পাৰিব যিকোনো তাল কৰিব পাৰিব 3/4 তে 3/4 হ'ল 3/4 মানে হ'ল 1 2 3 1 2 3 তিনিটা মাত্ৰাৰ মানে 6 মাত্ৰাৰ তে 6 মাত্ৰা কৰি দিয়াৰ লগে লগে আমাৰ বাৰ বিটটো চেঞ্জ হৈ যাব ইয়াতে 1 2 3 আকৌ 2ৰ পৰা 1 2 3 তাৰমানে 6 মাত্ৰাৰ হ'ল টাইম সিগনেচাৰটো চেঞ্জ কৰি দিয়াৰ লগে লগে বাৰ বিট চেঞ্জ হৈ যাব আৰু বাৰ বিট এই কাৰণে চেঞ্জ হ'ব যে এই তালটো 6 মাত্ৰাৰ হয় গতিকে বাৰ বিটখিনিও আমাৰ 6 মাত্ৰাৰ বাৰ বিট হৈ যাব আৰু তাৰ লগতে আছে টেম্পো 120 টেম্পো এইটো যদি সেই তালটোৰ স্পীডটো যেতিয়া আমি নিৰ্ধাৰণ কৰিম বা স্পীড কিমান স্পীডত আমাৰ সেই তালটো আমি কিমান স্পীডত যাব বা আমাৰ কিমান খৰকে আমি কৰিম বা কিমান স্লোকে কৰিম সেইটো এই টেম্পোটোৱে নিৰ্ধাৰণ কৰিব এইটো 120 টেম্পোত আছে 120 টেম্পোত মানে এই তালটো বা এই 3/4 আছে 4/4 হওক বা যিয়ে হওক টাইম সিগনেচাৰ সেইটো সিমানটো স্পীডত মানে যাব তালটো
গতিকে এইকেইটা অত্যন্ত প্ৰয়োজনীয় বস্তু আৰু ইয়াৰ লগতে মেট্ৰনাম বুলি এটা আছে এক্টিভ মেট্ৰনাম এই মেট্ৰনামটোৱে কি কৰিব যে তালটোৰ আমি এটা সাউণ্ড আহিব ক্লিক বুলি কওঁ আমি সেই ক্লিকটো আমি যেতিয়া বাজে তেতিয়া গম পাম যে এটো কি কোনখিনি জায়গাত পৰিছে বা সঠিককৈ আমাৰ তালটো গৈছে না নাই নে কৰবাত মিউজিক প্ৰডাকশন কৰোতে কৰবাৰ যেতিয়া আমি ড্ৰাম সেকশনে হোক বা ৰেকৰ্ডিংৰ যিকোনো বস্তুৱে হোক যেতিয়া আমি কৰিম তেতিয়া সেইটো কৰবাত ক্লেশ মাৰিছে নেকি বা কৰবাত লৰি আছে নেকি তো আমি সেই মেট্ৰনামটো দিয়াৰ লগে লগে এটা ক্লিক সাউণ্ড কৰিব তো মানে সেই স্পিড মতেই তাৰ সাউণ্ডটো হ'ব এটা চাব যদি মই 4/4 কৰি দিছো এটা বুজাত সুবিধা হ'ব আপোনালোকৰ 4/4 টাইম সিগনেচাৰ মানে 1 2 3 4 1 2 3 4 গতিকে সেই এতিয়াও 120 টেম্পোত 4/4 কেনেকৈ মানে কিমান স্পিডত যায় সেইটো শব্দ যেতিয়া শুনিব তেতিয়া আপোনালোকে গম পাব এটা মেট্ৰনামটো ইয়াতে আছে এক্টিভ মেট্ৰনাম এটো ক্লিক কৰি দিলে সেই ক্লিকৰ শব্দটো শুনিব আৰু কিবোৰ্ডত সি বুলি আছে অকল সি টো ক্লিক কৰিলে সেই মেট্ৰনামটো অন অফ হ'ব এটা মেট্ৰনামটো কি বস্তু আপোনাক খুদিলে গম পাব গম পাইছে সেই স্পিড মতেই তাৰ সাউণ্ডটো গৈছে 1 2 3 4 1 2 3 4 এটো মেট্ৰনাম এটা ক্লিক সাউণ্ডটো 120 ত গৈছে গতিকে এইখিনি বস্তু হল আমাৰ মিউজিক প্ৰডাকশন কৰিব হলে আৰম্ভণিতে আমি কিছু যোনখিনি কথা আমি জানিব লাগে সেইখিনি হয় এইখিনি মেইন বস্তু আৰু এইখিনি সঠিককৈ জানিলে আমাৰ মিউজিক প্ৰডাকশন কৰাৰ সহজ হৈ পৰে আৰু টাইম সিগনেচাৰখিনি জনাটো অতি প্ৰয়োজন মানে গানেই হওক বা মিউজিক প্ৰডাকশন যিয়ে নকৰক কিয় সেইটো কি টাইম সিগনেচাৰত গৈছে প্ৰত্যেকটো তালৰ এটা এটা নিজা টাইম সিগনেচাৰ থাকে 4/4 3/4 6/8 5/8 এনেকুৱা ধৰণৰ বিভিন্ন টাইম সিগনেচাৰ থাকে এইখিনি মিউজিক প্ৰডাকশন কৰিলে জনাটো অতি প্ৰয়োজন হয় তাৰমানে তালখিনি জনাটো অতি প্ৰয়োজন হয় গতিকে প্ৰথমে আমি যে মিউজিক প্ৰডাকশন কৰিম এইখিনি বস্তু আমি ভালকে শিকি ললে অতি সহজ হয় আজিলৈ ইমানেই আছিল নেক্সট ভিডিঅ'ত আন এটি লেসন লৈ পেলাই আপোনাৰ ওচৰলৈ আহি আছো ধন্যবাদ